বিতর্কৰ সৃষ্টি হৈছে প্ৰধানমন্ত্ৰী গৰাকী এক বৈঠক অনুষ্ঠিত কৰিছে যত জেপি নাড্ডা পিজুস গোয়েল উপস্থিত আছিল বা কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকী উপস্থিত আছিল প্ৰতিৰক্ষা মন্ত্ৰী গৰাকী উপস্থিত আছিল আৰু সমানে সমানে বিৰোধীও নিজে নিজৰ প্ৰতিক্ৰিয়া সমূহ আগবঢ়াইছে যে কত কি খুৰুঙা ৰৈ গল আঠ গৰাকী কৈ নিৰাপত্তা ৰক্ষীক ইতিমধ্যে নিলম্বন কৰা হৈছে বৰখাস্ত কৰা হৈছে আৰু কিয়ে ইতিমধ্যে অভিযান চলাই আছে আৰু এই গোটেই কথাখিনিৰ মাজত এটা কথা শেহতীয়া যিখিনি খবৰ সেই অনুপাতে যে এই কেইগৰাকী যুৱক যুৱতী কোনো সন্ত্ৰাসবাদী গোটৰ সৈতে জড়িত নহয় তেওঁলোক হৈছে ভগত সিং ফেন ক্লাবৰ সদস্য আৰু লগতে মূল মাষ্টাৰ মাইণ্ড বুলি এতিয়া মনোৰঞ্জন দি নামৰ এজন যুৱকৰ কথা কোৱা হৈছে আৰু সেই যুৱকজন কোনকালি প্ৰথম অৱস্থাত যেতিয়া এই আক্ৰমণ হৈছিলে টিভিত বা টেলিভিজনত যেতিয়া পৰ্দাত দেখিবলৈ পাইছিলে তেতিয়া প্ৰথম মনোৰঞ্জনৰ পিতৃয়ে চিনাক্ত কৰিছিল নিজৰ পুত্ৰক আৰু তেওঁ হতচকিত হৈ পৰিছিল যে তেওঁ পুত্ৰই তাত কৰিছে কি তেওঁ হতচকিত হৈ পৰিছিল আৰু ঠিক তেনেধৰণে এইফালে যদি নীলমৰ কথা কোৱা হয় নীলমৰো কোনো লোকে কোনো ঘৰুৱা লোকে আত্মীয় লোকে সেই তেওঁৰ যিগৰাকী তেওঁৰ ককায়েক আছে ককায়েকক জনাইছিল যে নীলম টিভিত ওলাই আছে গতিকে তেওঁলোক একেবাৰে এই গোটেই কথাখিনিৰ পৰা তেওঁলোক বহু দূৰত বহু যুঁজন দূৰত বুলি কোৱা হৈছে যদিওবা তেওঁলোকৰ বাসগৃহসমূহত ইতিমধ্যে অভিযান আৰম্ভ কৰা হৈছে মনোৰঞ্জন দি প্ৰসংগ যিহেতু উল্লেখ কৰা হৈছে গতিকে আহিছে এতিয়া আৰবান নক্সালৰ প্ৰসংগ আৰবান নক্সাল কি আৰবান নক্সাল হৈছে কোনো লোক যিসকল লোকে এগৰাকী কবি সাহিত্যিক পত্ৰকাৰ বা তেনেকুৱা ধৰণৰ বা সাংবাদিক পত্ৰকাৰ বা সাংবাদিক যিয়ে নহওক গতিকে তেনেকুৱা ধৰণৰ বা বুদ্ধিজীৱী তেনেকুৱা ধৰণৰ এটা এটা তেওঁলোক আচলতে তাত তেওঁলোক ব্যস্ত হৈ থাকে বা তেওঁলোকে নিজৰ যি পৰিচয় আছে সেই পৰিচয়ৰে তেওঁলোকে আগবাঢ়ি গৈ আছে তেওঁলোকে এগৰাকী কবি হিচাপে পৰিচিত তেওঁলোকে এগৰাকী বুদ্ধিজীৱী হিচাপে পৰিচিত বা তেওঁলোক একো একোগৰাকী সাংবাদিক হিচাপে তেওঁলোক পৰিচিত যিয়ে নহওক এই এনেকুৱা ধৰণৰ যিসকল এনেকুৱা ধৰণৰ চিনাকিৰে তেওঁলোক পৰিচিত কিন্তু তেওঁলোকে ভিতৰি ভিতৰি এই যি নক্সালী কাৰ্যপন্থা তাৰ সৈতে তেওঁলোক জড়িত হৈ থাকে অৰ্থাৎ মাওবাদী বা নক্সালপন্থীৰ সৈতে তেওঁলোকে পৰোক্ষ বা প্ৰত্যক্ষ ভাৱে জড়িত হৈ থাকে বা কাম কৰি থাকে কিন্তু বাহিৰ বহিৰ্জগতখনত তেওঁলোক থাকে একো একোগৰাকী অন্য ব্যক্তি হিচাপে যাৰ বিষয়ে আচলতে ইমানেই সাধাৰণভাৱে তেওঁলোক থাকে যে কোনো সন্দেহ কৰিব নোৱাৰে বা তেওঁলোক সন্দেহৰ বশৱৰ্তী নহয় বা সন্দেহৰ আওতাত তেওঁলোক নাহে মনোৰঞ্জন দি যাৰ কথা কোৱা হৈছে যে আৰবান নক্সালৰ প্ৰসংগ তেতিয়াই উল্লেখ হৈছিলে যেতিয়া মনোৰঞ্জন দিৰ প্ৰসংগ আহিছে মনোৰঞ্জন দি এগৰাকী এনেকুৱা যুৱক যে তেওঁ যিহেতু এগৰাকী ইঞ্জিনিয়াৰ তেওঁ পঢ়ি আছে লগতে তেওঁ বহু কিতাপ পঢ়ে তেওঁ পিতৃয়ে কৈছে যে মোৰ পুত্ৰই ইমানেই কিতাপ পঢ়ে যে তেওঁৰ কোঠালীত কিতাপেৰে ভৰ্তি হৈ আছে হয়ো আৰক্ষী যেতিয়া অভিযান চলাইছিল তেওঁৰ কোঠাত যথেষ্ট সংখ্যক কিতাপ পাইছিল লগতে পিতৃয়ে কৈছে যে মোৰ সৈতে তেওঁ খেতিত কাম কৰি আছিলে আৰু হঠাতে তেওঁ যিহেতু যাওঁ বুলি তেওঁ ওলাই গৈছিলে আৰু বেংগলোৰ যোৱাটো তেওঁৰ বাবে একেবাৰে সহজ কথা আছিলে কাৰণ মাইছৰৰ পৰা বেংগলোৰ বিশেষ এটা দূৰত্বটো নাথাকে আৰু তেওঁ প্ৰায়ে অহা যোৱা কৰি থাকে গতিকে পুত্ৰৰ ওপৰত তেওঁ কোনো ধৰণৰ সন্দেহ নাছিলে আৰু এগৰাকী পিতৃয়ে যিহেতু পুত্ৰই কামত ওলাই গৈছে তেওঁ কেতিয়াও সন্দেহ কৰা নাছিলে কিন্তু তেওঁ এটা কথা উল্লেখ কৰিছে যদিহে মোৰ পুত্ৰই এনেকুৱা কাম কৰিবলৈ গৈছে তেতিয়াহ'লে তেওঁ কিন্তু দুখী কিন্তু তথাপিতো তাৰ মাজতো পিতৃৰ মন যিয়ে নহওক আমি মনোৰঞ্জন দিৰ কথা কৈছোঁ আৰু মনোৰঞ্জন দিৰ কথা কোৱাৰ লগে লগে এই যিটো আৰবান নক্সালৰ প্ৰসংগ সেই প্ৰসংগ উত্থাপিত হৈছে নীলম লগতে আৰবান নক্সালৰ প্ৰসংগ ওলাতে নীলম নহয় আমি ললিত ঝাৰ কথা এইখিনিতে উল্লেখ কৰিব লাগিব ললিত ঝা ললিত ঝা এটা এন জি অ'ৰ সৈতে জড়িত পশ্চিমবংগত থকা এটা বেচৰকাৰী সংস্থাৰ সৈতে জড়িত আৰু এই ললিত ঝাই প্ৰথম অৱস্থাতে তেওঁ যেতিয়া এই তাত দুজন তাত যি যেতিয়া স্মক কেন দিয়া হৈছিলে সেই সময়ছোৱাতে সেই ভিডিঅ'খিনি তেওঁ নিজৰ হোৱাটছএপৰ জৰিয়তে তেওঁৰ এন জি অ'টোৰ এগৰাকী লোকলৈ তেওঁ প্ৰেৰণ কৰিছিল আৰু ইনষ্টাত দিছিল অৰ্থাৎ তেওঁ সেয়া ছ'চিয়েল মিডিয়াত দিছিল ছ'চিয়েল মিডিয়াৰ কথা আহোঁতে পুনৰ এইখিনিতে উল্লেখ কৰিম মনোৰঞ্জন দিৰ কিন্তু কোনো ছ'চিয়েল মিডিয়া একাউণ্ট নাছিল আনকি তেওঁৰ এটা মোবাইল ফোনো নাছিল সেইবাবে এতিয়া কথাটো আহিছে যে কেনেধৰণে কাম কৰিছিল কেনেকৈ সক্ৰিয় হৈ আছিলে এই ভগত সিং ফেন ক্লাবৰ সৈতে এতিয়া আমি যিহেতু ললিত ঝাৰ কথালৈ আহিছোঁ কাৰণ আমি যিহেতু আৰবান নক্সালৰ কথা কৈ আছোঁ মনোৰঞ্জন দিৰ কথা ক'লোঁ আৰু ঠিক তেনেধৰণে এতিয়া আৰবান নক্সালৰ প্ৰসংগ অহাৰ লগে লগে ললিত ঝাৰ কথা আহিছে যিটো কানেকশ্যন আছে পশ্চিমবংগৰ সৈতে গতিকে পশ্চিমবংগৰ কানেকশ্যন কিয় আছে কাৰণ তেওঁ তাত থকা এটা বেচৰকাৰী সংস্থাৰ সৈতে জড়িত এটা এন জি অ'ৰ সৈতে জড়িত ললিত ঝা তেওঁ পলাতক হৈ আছিলে আৰু ললিত ঝাই কিন্তু সেই সময়ছোৱাতে তেওঁ তাৎক্ষণিকভাৱে সেই ভিডিঅ' প্ৰেৰণ কৰিছিল এতিয়া কথা হৈছে এই গোটেইকেইজনৰ ওপৰত এই ছজনৰ ওপৰত ইউ এ পি এৰ গোচৰ ৰুজু কৰা হৈছে ইউ এ পি এ মানে হৈছে যে আনলফুল এক্টিভিটিজ গতিকে আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্ট গতিকে তাৰ
ভিতৰ তেওঁলোকক গোচৰ ৰুজু কৰা হৈছে তাৰ ওপৰতে গোচৰ ৰুজু কৰা হৈছে গতিকে বৰ্তমান তদন্ত প্ৰক্ৰিয়া চলি আছে ললিত ঝাৰ যেতিয়া কথা আমি আহিছোঁ গতিকে ললিত ঝাৰ প্ৰসংগ এইখিনিতে উল্লেখ কৰিব লাগিব ললিত ঝাৰ যিহেতু এটা এন জি অ'ৰ সৈতে জড়িত আৰু এই ললিত ঝা ললিত ঝা নীলাক্স নামৰ যিজন লোকলে তেওঁ হোৱাটছএপত এই ভিডিঅ'টো প্ৰেৰণ কৰিছিল সেই এন জি অ'টোৰ সৈতে জড়িত থকাৰ উপৰিও ললিত ঝা কিন্তু যথেষ্ট সক্ৰিয় আছিল আন বহুকেইটা এন জি অ'ৰ সৈতেও আৰু তেওঁৰ এটা গ্ৰামীণ বংগাল বুলি পেলাই এটা তেওঁৰ অনুষ্ঠান আছিলে প্ৰতিষ্ঠান আছিল য'ত তেওঁ এটা এক্টিভ নেটৱৰ্ক আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে গতিকে এই মাষ্টাৰ মাইণ্ড কথাটো মনোৰঞ্জন দি বুলি আহিছে যদিও কিন্তু ললিত ঝাও যে এক প্ৰকাৰে গোটেই পৰিকল্পনাৰ সৈতে জড়িত আছিল সেয়াও কিন্তু নুই কৰিব নোৱাৰি আৰু সেয়া নিশ্চিতভাৱে জড়িত আছিল এই গোটেই পৰিকল্পনাটোৰ মূল আচলতে মাষ্টাৰ প্লেনিং কোনে কৰিছিল মনোৰঞ্জন দিয়ে কৰিছিল নে ললিত ঝাই কৰিছিল এই দুজনৰ ভিতৰতে কিন্তু কোনোবা এজনে মাষ্টাৰ প্লেন কৰিছিল সেয়া আৰক্ষীয়ে যিধৰণে অনুসন্ধান চলাইছে তাত প্ৰমাণিত হ'ব ইউ এ পিৰ আণ্ডাৰত যিহেতু এতিয়া গোচৰ ৰুজু কৰা হৈছে ললিত ঝাৰ ওপৰতো গতিকে গোটেইখিনি কথা আহিব এতিয়া কথা হৈছে যে ললিত ঝাৰ কথা আমি কৈছোঁ নীলাক্ষ যিগৰাকী যুৱক তেওঁৰ যিগৰাকী আচলতে তাত তেওঁ কাম কৰে এন জি অ'ত কাম কৰে তেওঁলৈ পঠিয়াইছিল কিন্তু যথেষ্ট নেটৱৰ্ক কেইবাটাও তেওঁৰ আছিল সক্ৰিয় ললিত ঝাৰ কিন্তু ওপৰত বহুখিনি আচলতে দৃষ্টি ৰাখিব ললিত ঝাৰ ওপৰত বিশেষভাৱে তদন্ত কৰা হ'ব বুলি কোৱা হৈছে তাৰ উপৰিও বাকী কেইগৰাকীৰ কথা ভূমিকা আমি যদি এইখিনিতে যাওঁ এগৰাকী হৈছে ই ৰিক্সা চালক আমাৰ হাতত যিখিনি তথ্য আছে সেই অনুপাতে আমি আপোনালোকক জনাই যাব বিচাৰিছোঁ এগৰাকী হৈছে ই ৰিক্সা চালক তেওঁ হৈছে সাগৰ শৰ্মা সাগৰ শৰ্মাই কি কৈছিল তেওঁক যেতিয়া তাৰ পৰা ওলাই আহিছিল তেওঁক যেতিয়া আৰক্ষীয়ে লৈ গৈছিল তেতিয়া কৈছিলে নিবনুৱা সমস্যাৰে জৰ্জৰিত সাগৰ যথেষ্ট হতাশগ্ৰস্ত সাগৰ নীলমে কি ভাষ্য দিছিল যে আমাৰ মুখ বন্ধ কৰিবলৈ চেষ্টা কৰা হৈছে আমি প্ৰতিবাদ কৰিলে আমাৰ প্ৰতিবাদী কণ্ঠ কোনেও শুনা নাপায় এই চৰকাৰখনক লৈ আমি অসন্তুষ্ট আমি প্ৰসংগ মণিপুৰৰ প্ৰসংগ আনিবলৈ গৈছিলোঁ আমি খেতিয়কৰ সমস্যাৰ কথা আনিবলৈ গৈছিলোঁ গতিকে আমাৰ মুখ বন্ধ কৰিবলৈ চেষ্টা কৰা হৈছে আমি যথেষ্ট ক্ষোভিত আৰু এনেধৰণে নীলমে সেই সময়ছোৱাত তেওঁ তেনেধৰণে তেওঁ ভাষ্য দিছিলে আচলতে তেওঁ শ্লোগান দিয়া দেখিবলৈ পোৱা গৈছে সাগৰ একেধৰণে আমলৰ কথা আমি ক'ম এতিয়া কথা হৈছে মনোৰঞ্জন নীলম আমল আৰু ললিত এই চাৰিগৰাকী কথা আমি ইতিমধ্যে কৈছোঁ কিন্তু আৰু দুগৰাকী তেওঁলোক স্বামী স্ত্ৰী বিকি আৰু তেওঁৰ পত্নী তেওঁলোক গুৰুগ্ৰামত থাকে যাৰ ঘৰত এওঁলোকে গৈ তাত তেওঁলোকে খোপনি পুতিছিল আৰু তাৰপিছতে তেওঁলোকে এই আক্ৰমণ কৰিছিল গতিকে তেওঁলোক দুয়োগৰাকীকে বৰ্তমান জিম্মাত লোৱা হৈছে এই পৰিকল্পনা এদিন দুদিনৰ নাছিল এবছৰীয়া আছিলে তেওঁলোক জানুৱাৰী মাহতে তেওঁলোকে পৰিকল্পনা কৰিছিল তেওঁলোকে মৈশূৰত আজি দুমাহৰ পূৰ্বে লগ হৈছিল তাৎপৰ্যপূৰ্ণ কথা হৈছে তেওঁলোকে কিন্তু ছ'চিয়েল মিডিয়াৰ যোগেহে লগ হৈছিলে ইজনৰ সিজনৰ সৈতে তেনেকৈ তেওঁলোকে তেনেধৰণে লগ হৈছিলে তেওঁলোকে নীলমে ইয়াৰ পূৰ্বেও এটা প্ৰতিবাদী সভাত তেওঁ যোগদান কৰিছিল বাৰু কিন্তু যিয়ে নহওক এতিয়া এই গোটেই কথাখিনি বা নীলমৰ ওচৰ চুবুৰীয়া এটা কথা কৈছে যে তেওঁ ৰাজনীতিৰ প্ৰতি যথেষ্ট আকৃষ্ট তেওঁ ৰাজনীতি ভাল পায় কিন্তু নীলমে এনেকৈ সংসদত আক্ৰমণ কৰিব সেয়া কোনেও ভবা নাছিলে কিন্তু এই চাৰিগৰাকী যুৱক আৰু লগতে গুৰুগ্ৰামত থকা হাউচিঙৰ সেই দুয়োগৰাকী স্বামী স্ত্ৰী গতিকে এই ছগৰাকীৰ কথা যদি আমি আনো তাৰে এই চাৰিগৰাকী কিন্তু পূৰ্বতেও লগ হৈছিলে মৈশূৰত লগ হৈছিলে তেওঁলোকে তাৰপিছত দিল্লীতো লগ হৈছিলে তেওঁলোকৰ বৈঠক হয় আৰু সেই বৈঠকত তেওঁলোকে পৰিকল্পনা কৰি তেওঁলোকে এনেধৰণে স্মগ কেন্দ্ৰলৈ প্ৰৱেশ কৰিছিল তাৰ মাজত এতিয়া প্ৰসংগ উত্থাপন হৈছে যে এই যে প্ৰৱেশ কৰাৰ প্ৰৱেশ পত্ৰ সেই প্ৰৱেশ পত্ৰ কেনেকৈ অনা হয় কাৰণ কোনোবা এজন চিনাকি লোকৰ সূত্ৰে সাধাৰণতে কোনো মিনিষ্টাৰ বা কোনো সাংসদৰ যি কাৰ্যালয় থাকে সেই কাৰ্যালয়ৰ পৰা সাধাৰণ নাগৰিক হিচাপে প্ৰৱেশ পত্ৰ আনিব পাৰি এওঁলোকৰ পৰিকল্পনা আছিলে আজিৰ দিনটোত অৰ্থাৎ আজি 14 তাৰিখে কিন্তু তেওঁলোকে সেই প্ৰৱেশ পত্ৰ পাইছিল 13 তাৰিখৰ আৰু সেইবাবে 13 তাৰিখে তেওঁলোকে আক্ৰমণ কৰিবলৈ তেওঁলোকে আক্ৰমণ কৰিছিল সেই প্লেনিং তেওঁলোকৰ 13 তাৰিখত হৈছিল কালিৰ দিনটোত হৈছিলে আমি এইখিনিতে আকৌ উল্লেখ কৰিব বিচাৰিছোঁ 9 মাহৰ পূৰ্বে বা 10 মাহৰ পূৰ্বে যিহেতু তেওঁলোকে এই গোটেই কামখিনি কৰিছিল পৰিকল্পনা কৰিছিল তাৰ আগত বাজেট অধিৱেশনত মনোৰঞ্জন দি আহিছিল তেওঁ তেতিয়াও প্ৰৱেশ কৰিছিল তেওঁ ৰেই কি কৰিছিল এনেধৰণে তেওঁলোকে পৰিকল্পনা কৰিছিল যে কেনেকৈ আক্ৰমণ কৰিব তেওঁলোকে আচলতে গোটেই কথাখিনি দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিছিল আৰু সেইবাবে তাৎক্ষণিকভাৱে ললিত ঝাই এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিবলৈ চেষ্টা কৰিছিল গতিকে তেওঁলোকৰ উদ্দেশ্য কি থাকিব পাৰে কেৱল নিবনুৱা সমস্যাই তেওঁলোকৰ উদ্দেশ্য নে তেওঁলোকে যথেষ্ট ক্ষোভিত যথেষ্ট হতাশগ্ৰস্ত হৈছে আৰু তেওঁলোকক কোনোবাই উচতনি দিছে যদি উচতনি দিছে সেয়া কোন এই গোটেই কামখিনি মাষ্টাৰ প্লেন কোনে কৰিছে মনোৰঞ্জন দি নে ললিত ঝা নীলম বা অমল বা সাগৰ শৰ্মা তেওঁলোক ভুক্তভোগী নেকি তেওঁলোকক ব্যৱহাৰ কৰা হৈছে নেকি তেওঁলোকৰ হতাশগ্ৰস্ততা বা তেওঁলোকৰ নিবনুৱা সমস্যাৰে জৰ্জৰিত তেওঁলোকে যিহেতু আনৰ সৈতে সমানে তেওঁলোক আগবাঢ়ি যাব পৰা নাই বিভিন্ন কাৰণত তেওঁলোকৰ জীৱনত বাধা আহিছে সেইবোৰক এটা এটা তেওঁলোকৰ যি দুৰ্বলতা সেই দুৰ্বলতাখিনি লৈ এনেকৈ মাষ্টাৰ প্লেন কৰা হৈছিলে নেকি তাৰ ওপৰত এতিয়া যিহেতু গোটেই তদন্তকাৰী সংস্থাই নিৰ্ভৰ কৰিছে তেওঁলোকৰ যি তদন্ত প্ৰক্ৰিয়া
এটা কথা হৈছে যে সাগৰ সাগৰে জুলাইত আহিছিল আকৌ তেওঁ লক্ষ্ণৌত জুলাইত দিল্লীলৈ আহিছিল আকৌ লক্ষ্ণৌলৈ তেওঁ বেক কৰিছিল এইখিনি শেহতীয়া কিছু তথ্য আমাৰ হাতত আছে তেওঁ আনকি নতুন দিল্লীৰ ৰেলৱে ষ্টেচনত দেখা পোৱা গৈছিল আমোলক মহাৰাষ্ট্ৰৰ পৰা আহিছিল নীলম তেনেধৰণে নীলম যিহেতু হাৰিয়ানাৰ গতিকে তেওঁলোক কেনেকৈ লগ হৈছিলে আৰু লগতে সাগৰ নীলম আমোল গুৰুগ্ৰামত থকা বিকি বিকি যাৰ কথা আমি কৈ আছোঁ যি হৈছে মনোৰঞ্জন দেৰ বন্ধু বিকি আৰু তেওঁৰ পত্নী তেওঁলোকৰ বাসগৃহত একেলগ হৈছিল তেওঁলোকে গোট খাইছিল আৰু এনেকৈ তেওঁলোকে আচলতে পৰিকল্পনা মতে কৰি গৈছিল তাৰ পৰৱৰ্তী সময়ত যে ৰাতিপুৱা সময়ত মনোৰঞ্জন আহি তাত উপস্থিত হৈছিল আৰু সকলো একলগ হৈছিলে এনেধৰণে তেওঁলোকে পৰিকল্পনা কৰিছিল আৰু তাৰ উপৰি সাগৰৰ কথা আমি কৈছোঁৱে যে সাগৰ গুৰুগ্ৰামৰ সাগৰ যেনেধৰণে আহিছিলে তেওঁ এগৰাকী ই ৰিক্সা চালক কিমান কিমান সময়ত চাওক নটা বজাত কালি নটা বজাত সাগৰে পাছ কালেক্ট কৰিছিল আৰু 18 মহাদেৱ ৰোডত অন্য এগৰাকী সাগৰৰ পৰা যিগৰাকী হৈছে এই যি প্ৰতাপ সিমহা তেওঁৰ পি এ তেওঁৰ পৰা এই পাছ কালেক্ট কৰিছিল কালেক্ট কৰি তাত প্ৰৱেশ কৰিছিল তাৰপিছতে 10 বজাৰ ভিতৰত তেওঁলোক তাত প্ৰৱেশ কৰিছিল আৰু লগতে হাতত দুখন ফ্লেগ লৈ গৈছিলে পতাকা লৈ গৈছিলে আৰু তাৰপিছতে তেওঁলোকে ভৰি তথা জোতাৰ ভিতৰত তেওঁলোকে সেই স্মক কেন লৈ গৈছিল কিন্তু কথা হৈছে সুৰক্ষাকৰ্মী ক'ত গাফিলতি ৰৈ গ'ল তেওঁলোকে সুৰক্ষাৰ ক্ষেত্ৰত আজিৰ দিনটোত যিটো বডি স্কেনাৰ লগাইছে বডি স্কেনাৰ কিয় নাছিলে নতুন পাৰ্লিয়ামেণ্ট আছিলে গতিকে তাত সুৰক্ষাকৰ্মীয়ে বা সুৰক্ষাৰ দৃষ্টিটোৰ প্ৰতি অন্তত গুৰুত্ব সহকাৰে ল'ব লাগিছিলে আৰু সেই সময়ছোৱাতে বডি স্কেনাৰ কথা আজি কিয় আহিলে আগৰে পৰা কিয় বডি স্কেনাৰ নাই কাৰণ যিকোনো লোক যায় যিহেতু সাধাৰণ লোকৰ প্ৰৱেশ আছে এতিয়া নিষেধাজ্ঞা দিয়া হৈছে যে এতিয়া সাধাৰণ লোকে তাত প্ৰৱেশ কৰিব নোৱাৰিব বা টিভি কেমেৰা বা সাংবাদিকৰ বাবে বেলেগ গেট দিয়া হ'ব এইখিনি নতুন নিৰ্দেশনা আহিছে কিন্তু এয়া পূৰ্বৰে পৰা নাছিল গতিকে তেওঁলোকে জোতাৰ ভিতৰতে লৈ গৈছিল আৰু য'ত আচলতে সুৰক্ষাকৰ্মীয়ে এইখিনিতে ভুল কৰিলে যে তেওঁলোকৰ প্ৰৱেশৰ ক্ষেত্ৰত বৰ বিশেষ এটা স্কেনিং কৰা নহ'ল আঠজনকৈ সুৰক্ষাকৰ্মীক আমি কৈছোঁ নিৰাপত্তাৰক্ষীক ইতিমধ্যে তেওঁলোকক নিলম্বন কৰা হৈছে যিখিনি শেহতীয়া তথ্য আমি কৈ গৈছোঁ যে কেনেধৰণে তেওঁলোক আহিছিল ক'ত কেনেধৰণে ভৰাইছিল আৰু এই গোটেইকেইজন ক'ত কেনেকৈ লগ হৈছিল আৰু কিমান সময়ত লগ হৈছিলে সেই গোটেই তথ্যখিনি ইতিমধ্যে আহি পৰিছে আমি পুনৰ কৈছোঁ এয়া এটা দীৰ্ঘদিনীয়া পৰিকল্পনা এবছৰ ধৰি এই পৰিকল্পনা কৰিছিল জানুৱাৰী মাহতে এই পৰিকল্পনা আছিল আৰু এই পৰিকল্পনা মৰ্মে তেওঁলোকে লগ হৈছিল আটাইতকৈ ডাঙৰ কথাটো হৈছে যে তেওঁলোকে কিন্তু ছ'চিয়েল মিডিয়াৰ মাধ্যমযোগেহে তেওঁলোকে বিশেষভাৱে তেওঁলোক লগ হৈছিলে তেওঁলোকে ভগত সিং ফেন ক্লাবৰ জৰিয়তে তেওঁলোকক লগ হৈছিল সক্ৰিয় সদস্য হৈছিল তাৰপিছতে ইজনে সিজনে হয়তো তেওঁলোকে মনৰ ভাৱ প্ৰকাশ কৰিছিল আৰু এটা সময়ত তেওঁলোকে এনেধৰণে এটা পৰিকল্পনা কৰিছিল আৰু সেই পৰিকল্পনাৰ মৰ্মে তেওঁলোকে 3 বাৰকৈ বৈঠকত তেওঁলোক মিলিত হৈছিল আৰু তাৰপিছতে তেওঁলোকে তেওঁলোকৰ পৰিকল্পনা মতে কালিৰ দিনটো তেওঁলোকে আক্ৰমণ কৰিছে পুনৰ কৈছোঁ মূল মাষ্টাৰ মাইণ্ড কোন হ'ব পাৰে মনোৰঞ্জন দি নে ললিত ঝা ললিত ঝা প্ৰসংগ পুনৰ এবাৰ কৈছোঁ যিহেতু এই গোটেই কথাখিনি যদিহে মনোৰঞ্জন দি বা ললিত ঝা প্ৰসংগ আহে তেতিয়াহ'লে আৰবান নক্সালৰ প্ৰসংগ আহিছে অহাটো ধুৰুপ কাৰণ আৰবান নক্সাল বুলি কোৱাৰ লগে লগে এই গোটেইখিনি আমি যিহেতু আৰম্ভণিতে ক'লোঁ ক্ৰাইটেৰিয়া এই কথাখিনি থাকে এতিয়া কথা হৈছে যে ইয়াৰ ভিতৰত মনোৰঞ্জন দিৰ কিন্তু মোবাইল ফোন নাছিল আৰু যিগৰাকী ললিত ঝা ললিত ঝাৰ এটা অভ্যাস আছিল তেওঁ বাৰে বাৰে মোবাইল ফোন সলনি কৰিছিল আনকি তেওঁ নিজৰ চিম কাৰ্ডো সলনি কৰিছিল তেওঁ নিজৰ নাম্বাৰো সলনি কৰিছিল অৰ্থাৎ আপুনি চাওক কোনো ধৰণৰ সন্ত্ৰাসবাদী গোটৰ সৈতে তেওঁলোক জড়িত নহয় তেওঁলোকৰ এটা ভগত সিং ফেন ক্লাবৰ সৈতে তেওঁলোক জড়িত কিন্তু তেওঁলোকৰ যিখিনি কাৰ্যকলাপ আছিল সেই কাৰ্যকলাপখিনি কিন্তু যথেষ্ট এতিয়া যদি ভালকৈ চোৱা যায় পৰ্যবেক্ষণ কৰা যায় বা এই গোটেই কথাখিনি যদি চালি জাৰি চোৱা যায় সন্দেহজনক আছিল যিয়ে নহওক আমি পুনৰ এবাৰ কৈছোঁ এই সন্দৰ্ভত আৰু বহুতো তথ্য আহি থাকিব আৰু যিমান তথ্য আহি থাকিব আপডেট আমি হৈ থাকিম আমি আপোনালোকক জনাম